নমস্কার, এই আবেলিৰ সংবাদ, মই কৃপাঞ্চল। তিনিচুকীয়া এনকাউণ্টাৰক লৈ আহিছে ন ন তথ্য। তিনি যুৱকে আলফালৈ যোৱা আৰক্ষীৰ অভিযোগ নস্যাৎ কৰিছে যুৱকৰ পৰিয়ালে। আৰক্ষীয়ে আলফালৈ যোৱা বুলি এজাহাৰত লিখি দিয়া বুলি কৈছিল আৰক্ষীয়ে, কিন্তু পৰিয়ালৰ মতে এজাহাৰত সন্ধানহীন হোৱা বুলিহে লিখিছিল। ইয়াৰ মাজতে আলফা স্বাধীনক বিবৃতি দি গুলীবিদ্ধ তিনি যুৱক আলফা স্বাধীনৰ সৈতে কোনো সম্পৰ্ক নাই বুলি স্পষ্টীকৰণ দিছে। লগতে এনে ভুৱা এনকাউণ্টাৰ বন্ধ কৰাৰ দাবী জনাই আলফা স্বাধীনে। আমি দেখুৱাইছোঁ আপোনাক তিনিচুকীয়া এনকাউণ্টাৰক লৈ নতুন নতুন তথ্য পোহৰলৈ আহি আছে। পৰিয়ালৰ লোকে কৈছে এটা আৰু আৰক্ষীয়ে কৈছে আন এটা। তিনি যুৱকে আলফালৈ যোৱা আৰক্ষীৰ অভিযোগ নস্যাৎ কৰিছে ইতিমধ্যে যুৱকৰ পৰিয়ালে। আৰু আৰক্ষীয়ে আলফালৈ যোৱা বুলি এজাহাৰত লিখি দিয়া বুলি কৈছিল আৰক্ষীয়ে, কিন্তু পৰিয়ালৰ মতে এজাহাৰত সন্ধানহীন হোৱা বুলিহে লিখিছিল। আৰু ইয়াৰ মাজতে আলফা স্বাধীনক বিবৃতি দি গুলীবিদ্ধ তিনি যুৱক আলফা স্বাধীনৰ সৈতে কোনো সম্পৰ্ক নাই বুলি স্পষ্টীকৰণ দিছে। লগতে এনে ভুৱা এনকাউণ্টাৰ বন্ধ কৰাৰ দাবী জনাইছে আলফা স্বাধীনে। ইফালে তিনিচুকীয়াত তিনি যুৱকৰ এনকাউণ্টাৰ সন্দৰ্ভত মন্তব্য কৰিছে আৰক্ষীয়ে। পৰিয়ালক আলফা স্বাধীনত যোগদান কৰিব গৈছোঁ বুলি ফোন কৰিছিল তিনি যুৱকে। তাৰপিছত আৰক্ষীক খবৰ দিছিল পৰিয়ালৰ লোকে। আৰক্ষীয়ে লগে লগে অভিযান চলাই অৰুণাচলৰ খাৰচাঙৰ পৰা আটক কৰিছে তিনি যুৱকক। কৰায়ত্ব কৰাৰ পিছতে পলাবলৈ চেষ্টা কৰিছিল তিনিওগৰাকী। লগে লগে আৰক্ষীৰ গুলীচালনা কৰাত তিনি যুৱকৰ ভৰিত গুলী লাগিছিল। যোৱাকালি নিশা শদিয়া থানাত গজেন বৰগোহাঁই আৰু নিপন বৰগোহাঁয়ে তেওঁলোকৰ তিনিজন ল'ৰাক বিশ্বনাথ বৰগোহাঁই, মনোজ বৰগোহাঁই আৰু দীপজ্যোতি নেওগ তেওঁলোকক ফোন কৰি জনাইছে যে আমি আলফালৈ গৈ আছোঁ। তেওঁলোকে এখন মাৰুতি গাড়ী এখন লৈ কিনে গৈছে, কৈছে যে জাগনৰ ওচৰত আমাৰ মাৰুতি গাড়ীখন এৰি থৈ যাম, তহঁতে লৈ যাবি, আমি জংগললৈ গৈ আছোঁ আলফালৈ। আৰু সেইটো খবৰ পোৱাৰ লগে লগে আমি এটা অপাৰেশ্যন আৰম্ভ কৰোঁ আৰু তেওঁলোকক খাৰচাঙৰ পৰা কৰায়ত্ব কৰোঁ। আৰু খাৰচাঙৰ পৰা কৰায়ত্ব কৰি অনাৰ সময়ত তেওঁলোকে কৈছিলে যে তেওঁলোকৰ এখন মিটিং এটা হৈছিলে এটা নিৰ্দিষ্ট জেগাত। সেই নিৰ্দিষ্ট জেগাত মিটিংটো য'ত হৈছিলে তালৈ আহি থাকোঁতে তেওঁলোক পলাবলৈ চেষ্টা কৰিলে পুলিচৰ মানে অস্ত্ৰ কাঢ়ি লৈ, তেতিয়াই তেওঁলোকক ৰখিবৰ কাৰণে কোৱা হয় নৰখে, কিন্তু তেওঁলোকে তেতিয়া তেওঁলোকৰ ওপৰত তেওঁলোকক ৰাখিবৰ কাৰণে মৃদুভাৱে অলপমান হেৰি কৰা হয় আৰু তেওঁলোকৰ ওচৰত অস্ত্ৰ শস্ত্ৰ আমি পোৱা নাই। আপোনাৰ হেৰি হ'ল কি, তেওঁলোকে খালি আলফালৈ যাবলৈ বিচাৰিছিলে, যিটো আমি হ'ব দিব নোৱাৰোঁ। আমি মানুহ আলফা নিষিদ্ধ আলফাত আমি মানুহ যাব দিব নোৱাৰোঁ আৰু সেইটো ক্ষেত্ৰত আমি সদায় আইনগত ব্যৱস্থা ল'বই লাগিব। আৰু এই ল'ৰাকেইটা যে আলফালৈ গৈ আছে নিষিদ্ধ আলফাত, সেইটো আমাক লিখিত আকাৰে তেওঁলোকৰ পৰিয়ালৰ মানুহে থানাত জনাইছে। তাৰ পাছত তদন্তৰ সময়ত আমি তেওঁলোকক কৰায়ত্ব কৰোঁ। পিকনিক গৈছে বুলি তাৰ লগৰখিনিয়ে ক'লে, গোটেইবোৰে মানে পিকনিকতে একেলগতে গোটেই মদ খাই মেলি ফিটিং, মানে সিহঁতে গাড়ী লৈ কেনে লগৰ এটাৰ লগত গৈছে বুলি নাজানো। এতিয়া আমি ৰাতিলৈকে মানে ফোন মাৰি আছোঁ, ফোনটো পাইছোঁ, কিন্তু সিহঁতে ক'ত আছে নকয়। এজাহাৰ দিছিলে আপোনালোকে? এজাহাৰখন মানে এনেকুৱা হ'ল, বাৰটা চাৰে বাৰটামান বাজিছে নেকি, ল'ৰাটো ডাঙৰ ল'ৰাটো শুই আছিলে, তাৰপিছত ফোন কৰি কেনে মাতিলে বোলে থানালৈ আহাচোন বুলি কৈ কেনে, তাৰ পটককৈ ওলাই মেলি গ'ল। মোৰ দেউতাকো অসুখীয়া, ডায়েলিচিছ কৰি কেনে মানে চাৰে ছটামান বজাত সোমাইছোঁহিয়ে, সিমানখিনি মোৰ ভাবিবলৈও সময় নাই। তাৰপিছত ল'ৰাটো ক'লোঁ ক'ত যোৱা নাই বুলি সুধিছোঁ, তাৰমানে নহ'লে থানালৈ মাতিছে বোলে। তাত থানালৈ কেলৈ এনেকৈ নাজানো নহয় কেলৈ মাতিছে বোলে কৈছোঁ। মই ফোন কৰি কেনে সুধিলোঁ, তেতিয়া বোলে সেই এজাহাৰখন লিখিবলৈ বোলে মাতিছে বুলি ক'লে, সিমানে ক'লে মোক। তাৰমানে এজাহাৰত আপোনালোকে কি বুলি অভিযোগ দিলে? অভিযোগ কি দিলে মোক ল'ৰাটোও নক'লে নহয়, মই সেই কথাটো নাজানো। কিন্তু আৰু কিন্তু সিহঁতে দুয়োটাও মানে একদম মদ খাই ফিটিং, মানে সেইটো একো নাজানো বাইদেউ। ঘৰত কাম কৰি থকা ল'ৰাটোৱে তাত 9টা বাজিলে, 9টা বজাৰ সময়খিনি তাক ভাত হ'ল নাই ক'লে, ভাত বাঢ়ি দিলোঁ। ভাতটো বাঢ়ি দিয়াৰ পাছত মোৰ আকৌ মাথাটো ঘূৰাইছে বুলি মই শুলোঁ। শোৱাৰ পাছত সি খাই বৈ উঠি মোক আকৌ হেৰি বেছিকৈ ঘূৰাইছে নেকি, মা মেডিকেল যাওঁ কৈছে। মই ক'লোঁ আকৌ মেডিকেল নাযাওঁ বুলি। তাৰপাছতে সি ওলাই গ'ল। ৰাতিপুৱা আমাৰ এই আইতাজনীয়ে কওঁতে গম পাইছো বোলে এজাহাৰ দিব গৈছিল নেকি, থানালৈ গৈছিল, পুলিচে আপোনালোকক বোলে খবৰ দিছে নি বা ফোন যোগে আপোনালোকক জনাইছে নি? একো জনা নাই। ল'ৰাটো এইটো যিটো নিউজত ওলাই আছে বাতৰিত কিবা সেই খণ্ডত পুলিচে আপোনালোকক ফোন কৰিছে নেকি? নাই কৰা, নাই কৰা, এতিয়ালৈকে নাই কৰা। কি কৰি আছিল, কি কৰি আছিল তেওঁ, কাম কৰি আছিলে?
এনেকৈ কাম চাম একো নাই কৰা এনেই এনেকৈ কিবা কিবি কৰি থাকা আৰু এছ টি চি কিবা আছিলে নেকি আছিলে এতিয়া তাও সেইটো হেৰি হ'ল আৰু বন্ধ হ'ল এছ টি চিত চাকৰি কৰিছিলে এই বন্ধ হৈ গ'ল যে চাকৰিবোৰ তাৰপাছত তাই একো কৰা নাছিলে একো কাম ঘটা আছিলে তেখেতে একো সেইবোৰ একো নাই আমি শুনাও নাই আকৌ সেইটো অলপো ভাবো নাই তাৰ সেইটো হোৱাটো যেনেও শুনিলো হ'লে লগৰ ঘৰতো ক'লে হ'লে সেইটো শুনা নাই তেনেকৈ শুনিছোঁ একো গম পোৱা নাই আইতাজনীয়ে মোবাইলত দেখাতেহে গম পাইছো মই সেইটো বিষয়ে একো নাজানো নিশ্চয় গম পাইছো অসম আৰক্ষীক সকিয়নী আলফা স্বাধীনৰ ধৈৰ্যৰ বান্ধ ছিঙি যোৱালৈ পৰীক্ষা নল'বলৈ অসম আৰক্ষীক সকিয়নী আলফা স্বাধীনৰ ভুৱা সংঘৰ্ষৰ ৰূপ দিয়াসকলক অন্তিম সকিয়নী আলফা স্বাধীনৰ এই অঘোষিত প্ৰতিযোগিতা ইমানতে সামৰণি মাৰক বুলি এক বিবৃতিযোগে সকিয়নি দিছে আলফা স্বাধীনে ভুৱা সংঘৰ্ষ অঘোষিত প্ৰতিযোগিতালৈ পৰ্যবেক্ষিত হৈছে বুলি অভিযোগ তুলিছে আৰু এই প্ৰতিযোগিতাই অসমলৈ অশনি সংকেত কঢ়িয়াই আনিছে বুলি অভিযোগ কৰিছে আলফা স্বাধীনে তিনিচুকীয়াৰ এনকাউণ্টাৰক ভুৱা আখ্যা দি পূৰ্বৰ সিদ্ধান্তৰ কথা ভাবি আলফা স্বাধীন এতিয়াও সংযমী হৈ আছে বুলি বিবৃতিযোগে মন্তব্য কৰিছে আলফা স্বাধীনে দুটাকৈ এনকাউণ্টাৰে কঁপাইছে ৰাজ্য তিনিচুকীয়া আৰু শিৱসাগৰত নিশা এনকাউণ্টাৰ হ'ল দুটা এনকাউণ্টাৰত চাৰি যুৱক আহত হৈছে তিনিচুকীয়াত তিনিজন আৰু শিৱসাগৰত এজন যুৱক গুলীবিদ্ধ হৈছে তিনিচুকীয়াত আলফা স্বাধীনৰ সদস্যৰ সন্দেহত তিনি যুৱকক এনকাউণ্টাৰ কৰাৰ লগতে শিৱসাগৰৰ গেলেকীত পল্লৱ গগৈ নামৰ এজন যুৱকক এনকাউণ্টাৰ কৰা হৈছে গৌৰীসাগৰ বিস্ফোৰণত জড়িতৰ সন্দেহত পল্লৱ নামৰ যুৱকজনক এনকাউণ্টাৰ কৰা হৈছে গুলীবিদ্ধ পল্লৱৰ ঘৰ বিক্ৰমপুৰ চাৰিআলিত ৰাজ্যত এতিয়া অৰাজক পৰিস্থিতিৰ সৃষ্টি হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এগৰাকী প্ৰাক্তন আলফা হৈ তেওঁৰ সতীৰ্থসকলক শান্তি আলোচনালৈ আনিব পাৰিব লাগিছিল মুখ্যমন্ত্ৰীয়ে এইধৰণে মন্তব্য কৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এই অসমখনতে বৰ্তমান চৰকাৰখনে এটা অৰাজক পৰিস্থিতি সৃষ্টি কৰিছে আপোনালোকে দেখিছে যে ডিমা হাছাউত ইলেকশ্যনত কেনেকৈ বন্দুকৰ ভাবুকি দেখুৱাই টকাৰ প্ৰলোভন দি কি ধৰণে গোটেই গণতান্ত্ৰিক ব্যৱস্থাটোক মষিমূৰ কৰিবলৈ চেষ্টা কৰিছে আমি কংগ্ৰেছ দলে আৰম্ভণিৰ পৰাই কৈছোঁ যে আলফাৰ লগত শান্তি আলোচনা যিমান পাৰি সোনকালে মীমাংসা হ'লে আমি ভাল পাওঁ আৰু আমাৰ যেতিয়া চৰকাৰ আছিল আমি তেতিয়া আলফাৰ ক্ষেত্ৰত শান্তি আলোচনাৰ ক্ষেত্ৰত আমি যথেষ্টখিনি কথা আগবঢ়াই দিছিলোঁ আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী নিজেই এজন প্ৰাক্তন আলফা বুলি তেখেতে কৈ থাকে গতিকে যেতিয়া প্ৰাক্তন আলফা এগৰাকী অসমৰ মুখ্যমন্ত্ৰী আসনত বহিছে তেখেতৰ আন্তৰিকতা বেছি থাকিব লাগে যে তেখেতৰ প্ৰাক্তন সতীৰ্থসকলক কেনেকৈ শান্তি আলোচনালৈ আনি মূল সুঁতিলৈ আনি ৰাজ্যখনত এটা শান্তিৰ পৰিৱেশ বিৰাজ কৰাব পাৰি এই ধৰণৰ যদি ঘটনাবিলাক ঘটি থাকে তে কোনো ইয়াত ব্যৱসায় বাণিজ্য কৰা সাধাৰণ মানুহৰ যিটো নিৰাপত্তা সেই নিৰাপত্তা বিঘ্নিত হ'ব সেইকাৰণে আমি বিচাৰোঁ যে কেন্দ্ৰীয় চৰকাৰে এতিয়া 10 বছৰ হ'বলৈ হ'ল তেওঁলোকৰ এটা ভিজন ডকুমেণ্ট যদি কথাটো আছিলে যে আলফাৰ সৈতে স্থায়ী শান্তি বিজেপিয়ে পোষকতা কৰে তে অসমতো 8 বছৰ হ'বলৈ হ'ল দিল্লীত 10 বছৰ হ'বলৈ হ'ল আৰু কিমান দিন লাগিব গতিকে আমি বিচাৰোঁ যে বিজেপি চৰকাৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আগভাগ লৈ আলফাৰ লগত এটা স্থায়ী মীমাংসা এটা কৰক শিৱসাগৰৰ গেলেকীত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিলে পল্লৱ গগৈ নামৰ এজন যুৱক গুলীবিদ্ধ হৈছে শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিত ঘৰ পল্লৱৰ জয়সাগৰ বিস্ফোৰণত পল্লৱ জড়িতৰ সন্দেহত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আমি আনফালে আপোনাক গ্ৰাফিকেলি দেখুৱাইছোঁ আৰু গুলীবিদ্ধ হোৱাৰ পাছত তেওঁলোকক হাস্পতাললৈ লৈ যোৱাৰ দৃশ্য দেখুৱাইছোঁ আপোনাক গুলীবিদ্ধ পল্লৱক AMCHত এনেকৈ ভৰ্তি কৰোৱা হৈছে শুকুৰবাৰে পুৱা আৰক্ষীয়ে ঘৰৰ পৰা উঠাই নিছিল পল্লৱক ঘৰত পিতৃ মাতৃ নথকা অৱস্থাত ঘৰৰ পৰা উঠাই লৈ গৈছিল পল্লৱ গগৈক শনিবাৰে পুৱা ঘৰত চমজাবলৈ আহি পিতৃ মাতৃৰ চহী লৈছিল চহী কৰাৰ পিছত পুনৰ সোধা পোছা কৰিব বুলি লৈ গৈছিল পল্লৱক আৰু পল্লৱক ষড়যন্ত্ৰমূলকভাৱে এনকাউণ্টাৰ কৰাৰ অভিযোগ তুলিছে মাতৃয়ে পল্লৱ আলফা স্বাধীনৰ সদস্য বুলি দাবী কৰিছে আৰক্ষীয়ে উল্লেখ কৰিম যে 5 বছৰ পূৰ্বেও আলফা স্বাধীনৰ সদস্যৰ সন্দেহত আৰক্ষীয়ে আটক কৰিছিল যদিও আলফা নহয় বুলি লিখি দি এৰি দিছিল পল্লৱক
সবকে অনুরোধ জানাইছো বড়ুয়াগল মা সবকে অনুরোধ জানাইছো আমি কিন্তু পথাৰলৈ গৈছিলোঁ, আমি নাই পথাৰলৈ গৈছিলোঁ, পথাৰত মোবাইল কেইটাও গোটেই, তাৰপিছতহে আমি পাইছোঁহি আহি। তাৰপিছত আহি গোটেই দিনটো ৰাখিলে, ৰাখি পিনে ৰাতিপুৱা 5টা বজাত লৈ আহিছে। তাৰপৰা বাপেকে গোটেই বিচাৰিলে, থানাত নেপালে, নেপাই তাৰপৰা ৰাতিপুৱা 5টা বজাত লৈ, তেতিয়া বাপেকে তেহেতি ক'লে বোলে আমি বোলে চমজাবলৈ আপোনালোকৰ চমজাবলৈ আহিছোঁ বোলে চহী কওক। তাৰ চহী ক'লোঁ, ফটো মাৰিলে, তাৰ চহী কৰাৰ পিছত তেহেঁতৰ দুখ সাৰিবলৈ আমাক চহী কৰাৰ পিছতো বোলে ছাৰে কেইটামান কথা সুধিম বুলি কৈছিলে, কথা সুধিবলৈ বোলে লৈ গৈছে। লৈ গৈছে, মই ঠিক আছে তেতিয়াহ'লে, মই বোলো বাপেক, মই ভাবিছিলোঁ বাপেকক পঠিয়াম, কিন্তু তেওঁলোকে ক'লে বোলে নহয় বা ইয়াকহে লৈ যাম, সেইবুলি কোৱাৰ কাৰণে আমি লৈ বোলে পঠিয়াই দিলোঁ। পঠিয়াই দি পিনে এতিয়া সি এতিয়ালৈকে 24 ঘণ্টাৰ পিছত ঘূৰাই দিম বুলি কৈ এতিয়ালৈকে ঘূৰাই নিদিলে। আপোনাৰ সন্তানক ইয়াৰ পূৰ্বেও গ্ৰেপ্তাৰ কৰিছিলে নেকি? এবাৰ কৰিছিলে, এতিয়া 5 বছৰ আগতে কৰিছিলে, কিন্তু আলফা বুলি সন্দেহ কৰিছে, সন্দেহৰ কাগজো আছে, নহয় বুলি তাত লিখি দিয়া আছে। আপোনাৰ সন্তান আচলতে কি ধৰণৰ কামত জড়িত আছিলে? মই হাজিৰা কৰিবলৈ গৈছিলোঁ, আগতে কোম্পানীত আছিলে, কিন্তু কোম্পানীৰ পৰা আজি 2 মাহ হ'ল, তাৰপিছত এতিয়া হাজিৰা কৰিবলৈ ওলাই গৈছিলে। সি হাজিৰা কৰিবলৈ ওলাই যাওঁতে সি সেইদিনাখন জ্বৰ আছিলে, জ্বৰত সি গুচি আহিলে, জ্বৰৰ কাৰণে গুচি আহি কাম নকৰোঁ বুলি গুচি আহিছিলে, সেই ৰাস্তা পাই সি ধৰি নিছে। এতিয়া ইয়াৰ নিয়াৰ পিছত তেখেতক গ্ৰেপ্তাৰ কৰাৰ আৰক্ষীয়ে লৈ যোৱাৰ পিছত যোগাযোগ পুনৰ কৰিছিলে? নাই নাই কৰা, সেইদিনাখনে অহা, পৰহিদিন কালি আহিছিলে ৰাতিপুৱা 5টা বজাত, আজি কিন্তু অহা নাই, 24 ঘণ্টাৰ ভিতৰত কথাষাৰ সুধিব, ঘূৰাই দি থৈ যামহি বুলি কৈছিলে। সি কিন্তু মোক কৈছিলে যে মা মোক মাৰিব, সিহঁতি মাৰিম বুলি কৈছে বুলি কৈছিলে। সি এই গোটেই সন্দৰ্ভত, ঘটনাটোৰ সন্দৰ্ভত কি ক'ব আপোনালোকে? মই অনুৰোধ জনাম, আমাৰ ল'ৰাটো যেন মোক ঘূৰাই পাওঁ, সেইবোৰ ক্ষেত্ৰত সি নাই। এনকাউণ্টাৰক লৈ শিৱসাগৰ আৰক্ষীৰ বিবৃতি, পল্লৱ আলফা স্বাধীনৰ সদস্য বুলি বিবৃতি। 9 ডিচেম্বৰৰ বিস্ফোৰণত জড়িত পল্লৱ জ্যোতি গগৈ, 2019ত আলফা স্বাধীনত যোগদান কৰিছিল পল্লৱে। ম্যানমাৰৰ আলফাৰ শিবিৰত এমাহ আছিল পল্লৱ। অৰুণাচলৰ খোনচা কাৰাগাৰত 4 মাহ বন্দী হৈ আছিল পল্লৱ। আলফা স্বাধীনৰ যোগাযোগকাৰীৰ চোৰাংচোৱা হিচাপে আছিল পল্লৱ। পল্লৱক লগত লৈ অভিযান চলাবলৈ যাওঁতে এনকাউণ্টাৰ হৈছে। চাৰ্চ অপাৰেশ্যনৰ সময়তে পলায়নৰ চেষ্টা কৰিছিল পল্লৱে। 9 ডিচেম্বৰৰ বিস্ফোৰণৰ গ্ৰেনেড দলিয়াইছিল পল্লৱে। আলফা স্বাধীনৰ পৰা নিয়মিতভাৱে ধন লাভ কৰিছিল পল্লৱে, আৰক্ষীৰ বিবৃতিত এই কথা উল্লেখ পাইছে। আৰু আলফা স্বাধীনৰ সকলো কুটাঘাতমূলক কামত সহযোগ কৰে এই পল্লৱে। মৰ্ণিং 5:30 মানত, আজিৰ ডেটত 24 তাৰিখ, এটা পেচেণ্ট পল্লৱ জ্যোতি গগৈ নামত, 24-27 এইজ হ'ব, 27 ইয়াৰ্ছ এজ পাৰ আমাৰ ML ৰেজিষ্টাৰ, আহিছিলে আমালোকৰ হস্পিটেলত। এইটো এটা বুলেট শ্বট ইঞ্জুৰি আছিলে, ইঞ্জুৰিটো আপোনাৰ ৰাইট নিট হৈছিলে, পিছফালে এণ্ট্ৰি হৈছিলে, আগৰফালে এক্সিট হৈছিলে। সেইটো আমাৰ মৰ্ণিঙত আমাৰ যোন ডক্টৰ ডিউটিত আছিলে তেখেতে এটেণ্ড কৰিছিলে, তেতিয়া পেচেণ্টটো আমি ষ্টেবিলি পাইছিলোঁ। তাৰপিছত ইয়াত আমি কনজাৰ্ভেটিভ ট্ৰিটমেণ্টটো দি ড্ৰেছিং কৰি আমালোকে পেচেণ্টটো MCHৰ লোকে, মানে ডিব্ৰুগড় লোকে ৰেফাৰ কৰিছোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ আমাক জনাব, আমাৰ এই বিশ্লেষণ কেনে পালে জনাব, আমাৰ সৈতে সংযুক্ত হ'বলৈ সংযুক্ত হ'ব পাৰিব আপোনালোক, আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব, মতামত দিব পাৰিব, মন্তব্য দিব পাৰিব। এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আমি বিশ্লেষণৰ অৱকাশ পালোঁ, কেনে পালে জনাব। এই বাতৰিয়ে নহয়, এই বাতৰিৰ সকলো আপডেটেই নহয়, দেশ ৰাজ্য বিশ্বৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ। ২০১৩ বৰ্ষৰ APSC নিযুক্তি কেলেংকাৰী তদন্ত চলাই গৈছে SIT-এ। দুজন দুজনকৈ অভিযুক্ত ৰাজপত্ৰিত বিষয়াক তলব কৰিছে SIT-এ, জেৰা চলাইছে, যাবলৈ দিয়া হৈছে।
এই পর্যন্ত 34 গৰাকী রাজপরিচিত বিষয়ার 5 জনক গ্রেপ্তার আর 21 জনক নিলম্বন করা হয়েছে। এরাধরার মাজেরে SIT-এ তদন্ত চলাই যার অভিযোগ উত্থাপন হয়ে আছে। আর তার মাজতে আরক্ষীর সঞ্চালক প্রধান জিপি সিংয়ে APSC-র নিযুক্তি কেলেঙ্কারি সন্দর্ভত প্রকাশ করেছে প্রতিক্রিয়া। জিপি সিংয়ে কৈছে যে তদন্ত প্রক্রিয়াত কিছু বিলম্ব হব। যিসকল অভিযুক্ত রাজপরিচিত বিষয় আছে তেওঁলোকৰ বিৰুদ্ধে যিসমূহ তথ্য প্ৰমাণ আছে এই তথ্য প্ৰমাণ আৰু অধিক সংগ্ৰহ কৰিবৰ বাবে SIT গঠন কৰা হৈছে। SIT-এ চলাই আছে তদন্ত আৰু সঠিক তথ্য প্ৰমাণ লাভ কৰিবৰ বাবে কিছু দীঘলীয়া হ'ব এই প্ৰক্ৰিয়া, যাৰ বাবে তদন্ত প্ৰক্ৰিয়াত বিলম্ব হোৱাৰ ইংগিত প্ৰদান কৰিলে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী। যিটো এভিডেন্স কালেক্ট কৰা হৈছে, এভিডেন্স 2016 চনৰ পৰা কেছ ৰেজিষ্টাৰ কৰি কালেক্ট কৰা হৈছে। আৰু এটা কথা আপোনালোকে বুজিব লাগিব যে যেতিয়া চাৰ্জশ্বিট ছাবমিট কৰা হ'ল, 12টা নে 13টা চাৰ্জশ্বিট ছাবমিট কৰা হৈছে, এই গোটেই এভিডেন্স যিখিনি আছে সেইটো অলৰেডি কোৰ্টত জমা দিয়া হৈছে। এতিয়া এভিডেন্স ষ্টাডি কৰিবলৈ কোৰ্টৰ পাৰ্মিশ্যন লৈ কোৰ্টত বহি এভিডেন্স ষ্টাডি কৰিব লাগে। চ' প্ৰত্যেক মানুহ যেতিয়া ইণ্ট্ৰগেট কৰা হয় তো এটা ইণ্ট্ৰগেশ্যন চলে, তাৰপিছত তেওঁলোকে যিটো কথা কয় সেইটো কোৰ্টৰ পৰা ভেৰিফিকেশ্যন কৰা হয় ডকুমেণ্টৰ পৰা, সময় লাগিব। কিন্তু এজ আই হেড ছেড আৰ্লিয়াৰ, ইফালে অহা 26 ডিচেম্বৰত আন 2 অভিযুক্তক তলব কৰিছে SIT-এ। CID-ৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব আন 2 গৰাকী অভিযুক্ত তথা কথিত ৰাজপত্ৰিত বিষয়া। এই 2 গৰাকী হৈছে কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা। জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাক 26 ডিচেম্বৰত SIT-ৰ সন্মুখত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে। বৰ্তমানলৈকে কিন্তু এই 2 গৰাকী ৰাজপত্ৰিত বিষয়াকে নিলম্বন কৰা হোৱা নাই। এই 2জনৰ বিৰুদ্ধেও আছে নম্বৰ জালিয়াতিৰে চাকৰি লোৱাৰ অভিযোগ। APSC কেলেংকাৰীত বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগত এই 2 গৰাকী বিষয়াৰ নাম সাঙুৰ খাইছে। অহা 26 ডিচেম্বৰত এই 2 গৰাকী বিষয়াক জেৰা চলাই গ্ৰেপ্তাৰ কৰিব নেকি, এইখন বৰ প্ৰশ্ন উত্থাপন হৈছে। কাৰণ ইয়াৰ পূৰ্বে যিসকলক জেৰা চলোৱা হ'ল, জালিয়াতিৰে ভুৱা পৰীক্ষা বহিৰে কেনেদৰে APSC-ACS বিষয়া হৈছিল, সেই সকলোখিনি তথ্য প্ৰমাণ থকাৰ পিছতো গ্ৰেপ্তাৰৰ পৰা ৰক্ষণাবেক্ষণ দিবৰ বাবে এটা চক্ৰৰ নিৰ্দেশত SIT-এ তদন্ত চলাই থকাৰো অভিযোগ উত্থাপন হৈছে। দিশপুৰৰ নিৰ্দেশত SIT-এ কেনেবাকৈ তদন্ত চলাই আছে নেকি, যাৰ বাবে গ্ৰেপ্তাৰৰ পৰা ৰক্ষণাবেক্ষণৰ চেষ্টা চলোৱা হৈছে। গতিকে গ্ৰেপ্তাৰ কেতিয়া কৰাব এইসকলৰ বিৰুদ্ধে, এইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কেতিয়া গ্ৰহণ কৰা হ'ব, সেই লৈ প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে আৰু সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰত দৃষ্টি ৰাখিছে অসমৰ জনতা।